বাৰাণসীৰ পৰা ডিব্ৰুগড়লৈকে আহি আছে এখন জাহাজ, বহুত ডাঙৰ জাহাজ হয়। তো জাহাজখন আমি চাবলৈ যাওঁ আৰু ভূখণ্ডা আৰু ডিম্পুদাও আহি আছে। তো আপোনালোকক কম বাৰু সকলোখিনি। তো এফালে গাড়ী আহি গ'ল, মানে আমাৰ ড্ৰাইভাৰ আহি গ'ল, এফালে একদম ৰেডি। ঐ বল যাব লাগে, বল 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 বলক, এতিয়া যাওঁ তাত লগ কৰোঁগৈ ফাৰ্ষ্ট, মানে ভূখণ্ডাক লগ কৰোঁ, তাৰপিছত আমি সকলোখিনিৰ লগত যাম। আৰু মানে জাহাজখনৰ নাম হৈছে MV গংগা ভিলেজ। তো জাহাজখনৰ মানে লাষ্ট ডেষ্টিনেশ্যন আছিলে ডিব্ৰুগড়, মানে বাৰাণসীৰ পৰা আহি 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 ডিব্ৰুগড়টো লাষ্ট ডেষ্টিনেশ্যন। ভূখণ্ডাহঁতো আছে, ডিম্পুদাহঁতো আছে, সকলোকে লগ পাম। আমি আহি গ'লো চিফুং ইন হোটেলত আৰু ভূখণ্ডা আছে ওপৰত, মানে ভূখণ্ডা ওচৰলৈ যাওঁ প্ৰথম। আৰু ইয়াৰ মানে লিফ্টত উঠিলে বমি হয়, তো আজি ভয়ে ভয়ে কোনো কম উঠিছে আৰু। আৰু চিফুং ইন হোটেলত সোমাই আহিলোঁ ভূখণ্ডাৰ ৰুমত, আৰু এফালে ইমান ধুনীয়া ভিউ দেখিছোঁ। এফালে ৰংঘৰ এটা আছে বহুত ধুনীয়াকে, ইমান ধুনীয়া ৰংঘৰ, ৰংঘৰটো চাই থাকিব পাৰি। আৰু এফালে ভূখণ্ডা, ভূখণ্ডা একদম ভূখণ্ডা চালিয়া, আজি ড্ৰেছটো ভাল লাগিছে দেই, পিছফালে দেখাই দিয়ক, একদম বাঘ এটা আছে একদম চালিয়াকে। তো এতিয়া আমি গোটেইকেইটা লগ হৈ মানে যাম, য'ত প্ৰগ্ৰেমটো হৈ আছে তাত যাম। আমি আহি পাই গ'লোহি বগীবিল ব্ৰিজৰ তলত, আৰু ইয়াতে প্ৰগ্ৰেমটো হৈছে, ইয়াতে আহি পাবহি সেই জাহাজখন। আমি আহি গ'লো কাঞ্চনজংঘা, মানে কাঞ্চনজংঘা ওচৰত আছো, আৰু স্পীড বোটত যাম। এফালে ডিম্পুদাও আহি গ'ল, ৰাতি বাই দিবাই ফ্লাইটত আহিছে, আৰু কি হয় মানে এখন নাও চাবলৈ, মানে ফ্লাইটত আহিছো, নাও চাবলৈ ফ্লাইটত আহিছো, কাৰণ বহুত ডাঙৰ, মানে বহুত ডাঙৰ, মানে লং, মানে বহুত দূৰৰ পৰা আহি আছে, বাৰাণসীৰ পৰা আহি আছে, ন বাৰাণসী, বাৰাণসীৰ পৰা আহি আছে, আৰু ডিব্ৰুগড়টো লাষ্ট ডেষ্টিনেশ্যন। ভাল লাগিছে, আৰু যাওঁতে আমি ৰাজধানীত যাম। আৰু এতিয়া আমি স্পীড বোটত, ফাৰ্ষ্ট টাইম ডিম্পুদা মানে ৰাজধানীত যাব, তো আমি এতিয়া স্পীড বোটত মানে অকণমান ঘূৰোগৈ। আৰু এইকেইটাই মানে লাইফ জেকেট পিন্ধিছিলে, ডিম্পুদা লাইফ জেকেট পিন্ধিছিলে, পিন্ধি ভাল লাগে, খুলি দিলে, পিন্ধিব পাৰি নাই, মোক যি দিয়া নাছিলে এইফালে তাত থাকি যা বোলে। আৰু অৱশেষত গংগা ভিলাজ আহি পাই গ'লহি, এইফালে আপোনালোকক দেখাই দিছোঁ অকণমান জুম কৰি, লাহে লাহে আহি আছে। আৰু এইফালে মেডিয়া চেডিয়া মানে বহুত মানুহ ভিৰ, তো ওচৰৰ পৰা চাওঁগৈ। ফাইনেলি MV গংগা ভিলেজখন আমাৰ ওচৰৰ পাই গ'লহি, আৰু ইয়াত মানে কাষতে একেবাৰে ছাইড কৰি দিব জাহাজখন, আৰু ছাইড কৰোঁতে মানে বহুত বেছি সময় লাগিছে, কাৰণ বহুত ডাঙৰ এখন জাহাজ হয়। আৰু বন্ধুসকল মানে ইয়াতে আহিছিলে আমাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালো আহিছিলে, আৰু সেইকাৰণে মানে বহুত বেছি টাইট ছিকিউৰিটি দিছে, আৰু আমি মানে সোমাবলৈ বেছিকৈ ভয়ে লাগিছিলে, সেইকাৰণে মানে অকণমান দূৰৰ দূৰৰ পৰা মই ক্লিপখিনি ল'লোঁ। আমাৰ ভূখণ্ডা আৰু ডিম্পুদা একেবাৰে মানে এই জাহাজখনৰ ভিতৰত গৈ কিনে ভিডিঅ' বনাইছে, কিন্তু আমাৰ যাবলৈ খুব বেছি ভয় লাগিলে, আৰু মানে গম পাইছে আৰু। আৰু ভূখণ্ডাহঁত তাতে আছে, মই আহি গ'লো কাঞ্চনজংঘালৈ আকৌ। আমাৰ মানে গৌৰৱ কি হ'ল, চাইনেছ প্ৰব্লেম অকণমান আছে, সেইকাৰণে পানী লাগি আছে, ভিৰৰ মাজত বোলে থাকিবলৈ নোৱাৰে ন। আমি ধুনীয়াকৈ খানাটো খাই ল'লো, এইফালে গৌৰৱে এতিয়া খাই আছে, আৰু আমাৰ এইফালে আহি গ'ল জীৱনৰ ৰং। নমস্কাৰ, বহুত দেৰিকৈ আহিলা তুমি, নাজানো মই ইহঁতক লগ পাম বুলি, মেইন মানুহকেইটাক লগ পাইছোঁ দেই এইকেইজনে, ধুনীয়াকৈ ভিডিঅ' বনাই বনাই আহি আছে, আমি নাজানে মানে হঠাতে লগ পাই গৈছোঁ। তো ধুনীয়াকৈ একেলগতে খানা চানা খালোঁ, আৰু কেনেকুৱা, টেষ্টি টেষ্টি আৰু লোকেল মাংস। গংগা ভিলেজ তাত ৰৈ আছে, আৰু আমি আহি গ'লোঁ কাঞ্চনজংঘা 2.0লৈ, আৰু ইয়াতে আমি অকণমান ব্ৰহ্মপুত্ৰৰ মাজলৈ ধুনীয়াকৈ যাম। আমাৰ এইফালে ৰাইজে খানা খাই আছে বাকীখিনিয়ে, আৰু এডাল হ'ল ষ্টিংডাল, মানে আমি গাড়ী চলাওঁতে যেনেকৈ পকাই থাকোঁ নহয়, এইডালো তেনেকৈ পকাই পকাই মানে গাড়ীখন মানে বেকা বেকি চিধা চিধি কৰি থাকে আৰু ধুনীয়াকৈ গৈ থাকে। আৰু মোৰ মানে কাঞ্চনজংঘাত মানে ছেকেণ্ড টাইম উঠিছোঁ, ফাৰ্ষ্ট সেই অপেনিং কৰা টাইমতে জুবিনদা আহিছিলে যে, তেতিয়াই উঠিছিলোঁ, আৰু মোৰ ছেকেণ্ড টাইম, আৰু আমাৰ ভূখণ্ডা চাগে ফাৰ্ষ্ট টাইম, আজি প্ৰথমবাৰ মই কাঞ্চনজংঘা 2.0ত উঠিছোঁ, বহুত বেছি ভাল লাগিছে, সুন্দৰ ইণ্টেৰিয়াৰ সুন্দৰকৈ বনাইছে, আৰু ব্ৰহ্মপুত্ৰৰ আপোনালোকে সুন্দৰ মনোমোহা পৰিৱেশ চাই চাই আপোনালোকে ইয়াত যি খাই খাব পাৰে, চাহ ভাত মাছ মাংস যি খাই, সুন্দৰ পৰিৱেশৰ নজাৰা লওক, আৰু একেলগে খানা খাওক আৰু উপভোগ কৰক আৰু এনজয় কৰক। আৰু ডিম্পুদাহঁত মানে স্পীড বোটত উঠিলে মোৰ অকণমান ভয় লাগে, সেইকাৰণে নুঠিলোঁ, এইফালে তেহেঁতি উঠি আছে।
একেবারে তাত সকলোখিনি সামরি আজরি হয়ে মিলি আহি গলো আমি ভূখণ্ডা আছে এফেলে আর এফেলে গৌরব এফেলে আমার সুরুজ দাদা একদম নাম তো মানে মূল অলপ মিলে তো মনত একদম ধুনিয়াকে আছে কিন্তু মোর নাম তো সুরুজ নয় পুরুষ পুরুষ তো মই ইংলিশত কইছো এস তো এটা আমি ধুনিয়াকে খানা খাম এফেলে আমার কারণে চিকেন আইছে ভূখণ্ডা মোৰ কারণে আর এফেলে গাহৰি বয়েল এওঁলোক দুজনে খাব তো আমি খাই বৈ ধুনীয়াকে ভিডিওটো সামৰি মাৰিছোঁ মানে মোৰ চেহেৰাটো যদি নতুনকৈ দেখিছে আপোনালোকে তেনেহ'লে পেজখন ফ'ল' কৰি ল'ব আৰু ইউটিউবত যদি চাই আছে ছাবস্ক্ৰাইব কৰি ল'ব।